নমস্কাৰ বন্ধুসকল, আপোনাক স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ। আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল BDSM ষ্টৰীটো। বন্ধুসকল, আজি মই আপোনালোকৰ কাৰণে কেইটামান ষ্টৰী লৈ আহিছোঁ এণ্ড শ্বায়েৰী লৈ আহিছোঁ। লাভ শ্বায়েৰী, যি প্ৰেমৰ শ্বায়েৰী, ঠিক আছে। চ' শ্বায়েৰীখিনি আপোনালোকে শুনক আৰু শুনি আপোনালোকে কেনেকুৱা প্লিজ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু এনেকুৱা শ্বায়েৰী শুনি থাকিবলৈ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকন দবাই অলটো প্ৰেছ কৰি দিব, যেতিয়া নেকি এনেকুৱা মই শ্বায়েৰী দিম। চ' আপোনালোকে পোনপ্ৰথমে শুনিবলৈ পাব, ঠিক আছে। তেন্তে বন্ধুসকল, আহক চিনেমা প্ৰথম শ্বায়েৰীটো আৰম্ভ কৰোঁ। বাই বুলি কোৱাৰ পাছতো আপোনজনৰ পৰা কিবা এটা ৰিপ্লাই পোৱাৰ আশাৰে ৰৈ থকা নামেই হ'ল ভাল পোৱা। মনৰ বজাৰত ধনৰ মূল্য জোখা নহয়, প্ৰেম হৈ গ'লে ৰূপৰ মূল্য জোখা নহয়। মাথো এজনকে সঁপি দিয়া জীৱনৰ সমস্ত, কিয়নো পচন্দ হোৱা কোনো বস্তুৰ মূল্য জোখা নহয়। মৰমে আমনি কৰে, অকলে থাকিলে সপোনে আগচি ধৰে। ৰাতি টোপনিতে শেৱালি ৰাতি ফুলে, সৎ কালতে চুমা আঁকি দিওঁ যেন লাগে তোমাৰ গোলপীয়া দুগালত। তুমি মোক ভাল পোৱা নে নোপোৱা সেয়া মোৰ বিষয় নহয়, তোমাক মই ভাল পাওঁ সেয়া মোৰ আনন্দ। মই যিমানেই ব্যস্ত থাকোঁ তোমাৰ কথা মনত ৰাখোঁ, দিন যায় ৰাতি আহে তোমাৰ কথা মনত পৰে। তাই নাহে, তাই প্ৰমাণ পঠিয়াই দিয়ে, সপোনৰ কাৰেংঘৰত অতীত পঠিয়াই দিয়ে। কিমান মিঠা তাইৰ সেই অনুভৱৰ লেখ, কেতিয়াবা দুচকুত চকুলো পঠিয়াই দিয়ে। গুৰুত্ব দিবলৈ শিকি লোৱা, কিয়নো জীৱনলৈ অহা কিছুমান মানুহ এবাৰ আঁতৰি গ'লে পুনৰ উভতাই নাহে। হেৰাই যোৱা সপোন আকৌ বিচাৰি যাম, তোমাক নাপালে তুমি দিয়া মিঠা মিঠা স্মৃতি তাতেই বিচাৰি পাম। জীৱনত সেই দুজন ব্যক্তিক নাপাহৰিবা, যিয়ে তোমাৰ সুখৰ বাবে নিজৰ আশা ত্যাগ কৰিলে। জীয়াই থাকিবলৈ তাইৰ প্ৰেৰণা যোগালে, সুখী হৈ থাকিবলৈ তাই প্ৰাৰ্থনা কৰিলে। হে ভগৱান, তুমি তাইক সকলো দিবা, যিয়ে মোক তাইৰ অন্তৰত ঠাই দিলে। কেতিয়াও নুসুধিবা মোক মই তোমাক কিমান ভাল পাওঁ, মাথো জানিবা তুমি যিমান অনুভৱ কৰিব পাৰিছা তাতকৈ বহু বেছি মই তোমাক ভাল পাওঁ। আৰু যিটো তুমি অনুভৱ কৰিব নোৱাৰিবা, নাই মই বুজাব পাৰিম। বন্ধুসকল, আজি শ্বায়েৰী ইমানে চাইছোঁ, শুনি আপোনাক কেনেকুৱা হৈছে প্লিজ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু এনেকুৱা নতুন নতুন শ্বায়েৰী শুনি প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। বন্ধুসকল, আজিলৈ ইমানে, বাই।